বার্মিংহাম অলিম্পিকত স্বর্ণ পদক লাভ করা নয়নমণি শইকীয়ার আহিছে এটি ভাল খবর। নয়নমণি শইকীয়ালৈ রাজ্য সরকারে আগবহাইছে বৃহৎ উপহার, দুটাকৈ পদলৈ পদোন্নতি দিছে নয়নমণি শইকীয়াক। ডিএসপি অসম পুলিচ অথবা ডেপুটি কমান্ডেন্ট ফরেস্ট পদলৈ পদোন্নতি দিয়া হৈছে তেওঁক। দুটা পদৰ যিকোনো এটা পদ বাছি ল'ব পাৰিব নয়নমণিয়ে, আৰু লগতে নগদ 50 লাখ টকাৰ উপহাৰ দিছে ৰাজ্য চৰকাৰে। অহা 3 ছেপ্টেম্বৰ তাৰিখে অসমৰ প্ৰথম অলিম্পিয়ান অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিনত নয়নমণি শইকীয়ালৈ প্ৰদান কৰা হ'ব এই উপহাৰ। নয়নমণি শইকীয়াই লনবলত স্বৰ্ণ জয় কৰি অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষলৈ গৌৰৱ কঢ়িয়াই আনিছিল। শেষত নয়নমণি শইকীয়ালৈ বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ।